কবিতা ৰঙিয়া কলেজৰ ধুনীয়া ছোৱালীজনী কথা আৰু আবৃত্তি দীপাংকৰ কলিতা ৰঙিয়া কলেজৰ ধুনীয়া ছোৱালীজনী ৰঙিয়া কলেজৰ ধুনীয়া ছোৱালীজনী সঁচাকৈ তোমাক আজিও মিছ কৰো জানা তোমাৰ কথা ভাবিলে তোমাৰ ছবিটিচোন চকুৰ আগত ভাহি উঠে দীঘল চুলি কোচাৰ সতে দুচকুত কাজল খানি সকলো লৰাই হৃদয়ত চুই যোৱা প্ৰেমৰ বতাহ চাকে তোমাক দেখিবৰ পৰাইতো মোৰ হৃদয়ত চুই গৈছিল যেনে এক বুজাব নোৱাৰা অবুজ শিহৰণ জাগি উঠিছিল মোৰ হৃদয়ত কলেজৰ চৌপাশে এক ৰঙীন পখিলাৰ দৰে তুমি উৰি ফুৰিছিলা কেতিয়াবা কেণ্টিনত কেতিয়াবা লাইব্ৰেৰীত তোমাক চাবৰ বাবে হয়তো বহুতো লৰাই ক্লাছ মিছ কৰি ৰৈ আছিল নীল আকাশৰ ৰাতিৰ তৰাবোৰৰ মাজত ফুটা তৰাটোৰ দৰে যেন তুমি জিলিকি আছিলা তোমাৰ পোহৰে আৰ্চিৰ চৌপাশ উজলি উঠিছিল মন আছিলে মোৰ তোমাক দেখিবৰে পৰা যেন হৃদয়ত গুজৰি গুমৰি দি থকা কথাবোৰ তোমাৰ আগত কৈ দিম আৰে ভাই ভাবিলেতো নহ'ব নক্ষত্ৰটো আৰু গহৰ পোহৰ নালাগে তথাপিও মন আছিল জানা সংগীতা তোমাক মনৰ কথাবোৰ কৈ দিম কিন্তু নোৱাৰিলো ফেচবুকত গৈ তোমাক চাৰ্চ কৰোঁ ইনষ্টাগ্ৰামত তোমাক বিচাৰি ফুৰোঁ সকলো ল'ৰাই সোধে ঐ তাইক পালি নেকি ফেচবুক হোৱাটছএপ ইনষ্টাগ্ৰাম এইবোৰতো খন্তেকীয়া তোমাৰ উজ্জ্বল পোহৰৰ বাবে হয়তো আৰু যে সকলো ল'ৰাই সদায় কলেজ আহিছিল কেতিয়াবা কাম থাকিলেও ঘৰত বহু ফাঁকি দি হ'লেও কলেজ আহিছিল কিয় জানা মৰুভূমিৰ শুকনতাময় পৰিৱেশত জিকমিকাই থকা বালিবোৰৰ চমকৰ দৰে তোমাৰ মুখনিত চমকাই থকা হাঁহিটো চাবলৈ তোমাক লৈ যে কিমানে সপোন ৰচিছিল কিমানে যে তোমাৰ উজ্জ্বলতাৰ পোহৰ পাব খুজিছিল কাৰ সপোন হৈয়ে ৰ'ল আৰু কাৰ সপোন বাস্তৱ হ'ল মই আজিও গম নেপালোঁ মই মনত ভাবি থকা কথাটো তোমাক আজিও ক'ব নোৱাৰিলোঁ কিয় জানা তোমাৰ প্ৰেমলতা সুলভ সপোনবোৰৰ মাজত মই আজিও থাকিলোঁ তথাপিও আজিও তোমাক বহুত মিছ কৰোঁ বহুত মনত পৰে ৰঙিয়া কলেজৰ সন্মুখেৰে গ'লে তোমাৰ সেই সুন্দৰ ছবিটিয়ে সঁচাকৈ আমনি কৰে নকৰিবনো কিয় তুমিয়েতো আছিলা ৰঙিয়া কলেজৰ সকলো ল'ৰাই হৃদয়ত হাৰ্টবিট বঢ়োৱা ধুনীয়া ছোৱালীজনী